গাইজ কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবে ভালে আছে। তো আজি মই পাকঘৰৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। কেইটামান ৰেচিপি দেখাম। ৰেচিপি মানে মই কি বনাওঁ আজিৰ কাৰণে সেইখিনি আপোনালোকক দেখাব বিচাৰিছোঁ। তো চাওঁ বলক। হাজবেণ্ডৰ টিফিনটো বান্ধি লওঁ, তেওঁ অফিচলৈ যাব। তেওঁৰ টিফিনটো দি দিওঁ বেগখনত। তাৰপিছত আপোনালোকক দেখাই আছোঁ ৰেচিপি ভিডিঅ' আৰু কি কৰোঁ মই চাওঁ বলক। দেখাওঁ আজি কি কাটি থৈ গৈছে মাইকীজনীয়ে, আমাৰ কাম কৰা মাইকীজনীয়ে। তাতে কাটি থৈ গৈছে ভোলৰ এনে তৰকাৰী বনাম, অলপ থুপথুপীয়া জোল। ইয়াতে আছে আপোনাৰ ভাত কেৰেলা। ইয়াতে বাৰু গোটেইখিনি মই নবনাওঁ, অলপকৈ বনাওঁ। আৰু ইয়াতে আছে শাক। এইটো কি শাক আছিলে মই পাহৰি গ'লোঁ নামটো, জনাব আপোনালোকে কমেণ্টত। আকৌ ইয়াতে আদা নহৰু কাটি থৈ গৈছে, এইখিনি পেষ্ট কৰিব আছে। চ' বলক এখন এখনকৈ ভাজি বহাওঁ আৰু আপোনালোকক দেখাই গৈ আছোঁ মই কেনেকৈ বনাওঁ। প্ৰথমতে ইয়াতে তেল দি লওঁ অলপমান। আমি অকণমান তেল কম খাওঁ, যিহেতু আমাৰ ঘৰত মোৰ শাহু শহুৰ অসুখীয়া হয়। চ' আমি তেল অলপ কমকৈ খাওঁ। তাৰপিছত এইখিনি গৰম হোৱালৈকে পিঁয়াজখিনি ঢালি দিওঁ। চাগে আপোনালোকে দেখিছে যে ক'লে অকণমান দিয়া বুলি, ইয়াতেচোন বহুত বেছি। একচুৱেলি দিছোঁ অকণমান, চাগে দেখাত অলপ বেছিহে লাগিছে। এতিয়া মই ভোলখিনি ঢালি দিম। ইয়াতে বনাম মই শাক ভাজি। চবলৈক দেখাওঁ মই কেনেকৈ শাক ভাজি বনাওঁ। শাক ভাজিত বেছি তেল নালাগে, অলপমান তেল দিলে হৈ যায় আৰু। এতিয়া তেলখিনি গৰম হ'বলৈ দিওঁ, তাৰপিছত পিঁয়াজ দিম। তেলখিনি গৰম হ'লে বাৰু এতিয়া মই পিঁয়াজ দিম। পিঁয়াজ বেছি নালাগে, অকণমান দিম। এতিয়া পিঁয়াজখিনি অলপ ৰঙা হোৱালৈকে ভাজিম, তাৰপিছত শাকখিনি ঢালি দিম। ইয়াতে শাকখিনি ঢালি দিলোঁ। এতিয়া অকণমান হালধি দিম। এতিয়া এইখিনি লাৰি দিওঁ। এতিয়া ঢাকন এখন দি দিম। ভোলতো চাই লওঁ, ভোলত লাহে লাহেকৈ পানী উঠি আছে, পানীখিনি উঠক। এই বতৰটো আন্ধাৰ, ইয়াতে চাগে লাইটৰ পোহৰটো বেছি পৰিছে, সেইকাৰণে মানে পোহৰ দেখাইছে, কিন্তু ক'ব গ'লে আন্ধাৰ। বৰষুণ দিব, বৰষুণ দিলে বাৰু অকণমান, চাগে আৰু জোৰে আহিব। শাক ভাজিখিনি হৈ গ'ল। এতিয়া এইখিনি তুলি থৈ পেলাই মই তাত ভাত কেৰেলা ভাজি বনাম। তো ইয়াতে অকণমান তেল দিওঁ। এতিয়া তেলখিনি গৰম হ'ব দিওঁ, তাৰপিছত পিঁয়াজ দিম, তাৰপিছত ভাত কেৰেলাখিনি দিম।
বাকী অলপমান ভাতকেৰেলা বনাম আৰু এইখিনি থৈ দিম ফ্ৰিজত কালিৰ বাবে, ৰাতিপুৱা ৰুটি দি খাব কাৰণে বনাব পাৰিম। এইখিনি দি দিলোঁ ইয়াতে। এতিয়া ৰং হোৱালৈকে ভাজিম, তাৰপিছত ভাতকেৰেলাখিনি দি দিম। যেনেকৈ আপোনালোকে ঘৰত বনাই চবে সেনেকৈ ময়ো বনাওঁ, জাষ্ট এনেই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু। বলত দেখিছে নহয় কিমানখিনি পানী ওলাইছে। এই পানীতে ভোলখিনি সিজি যাব। গেছটো চিমত দি থৈ দিছোঁ। এইখিনি সিজালৈকে ঢাকনিখন আৰু দি থৈ দিম। এইখিনি ভজা হৈ গ'ল, অকণমান গেছটো কমাই দিওঁ নহ'লে পুৰি যাব পাৰে। আমি অকণমান হালধি অলপ বেছিয়ে খাওঁ আৰু হালধিটো খোৱা বেয়া নহয়, হালধি খুব ভাল স্বাস্থ্যৰ কাৰণে। মানুহে বা আপোনাৰ গাখীৰৰ লগতো খায় আৰু কেঁচা হালধিও খায়। এইখিনি অকণমান ফ্ৰাই দিম। এতিয়া এই আদা নহৰুখিনি পিচি থৈ দিম। এইটো গ্লাছৰ জাৰত মই থৈ দিওঁ, বহুত দিন থাকে, একো নষ্ট নহয়। প্লাষ্টিকৰ তাত নথব, যিহেতু বহুত দিনলৈকে থাকে। আপোনালোকে এনেকৈ গ্লাছৰ জাৰত থৈ দিওঁ। আৰু বাকী এইবিলাক প্লাষ্টিকত এদিনৰ কাৰণে থ'ব পাৰে, কিন্তু বেছি দিনৰ কাৰণে ষ্ট'ৰ কৰাটো ঠিক নহয়। সেইবিলাকৰ কাৰণে বেলেগ বক্সে আছে চব্জি থোৱাকৈ, আপোনালোকে অনলাইনত আনি ল'ব পাৰে খুব কম দামেৰে। আমাৰ আছে বাৰু, সেইকেইটা ফুল হৈ আছে কাৰণে মই আজি এইটোত থৈ দিলোঁ। সেইকেইটাতো কিবা কিবি আছে। আৰু বলক এইখিনি মই পিচি লওঁ। আজি বাৰু মাছ মাংস একো নাই, কিন্তু মই এনেকৈ পিচি থৈ দিওঁ, কামত লাগি যায় মানে। দুটা শুকান জ্বলা আপোনালোকে দি দিব পাৰে যদি জ্বলা খায়, আৰু জ্বলা নোখোৱা মানুহ নেদাটোৱে ভাল হয়, যিহেতু শুকান জলকীয়া খালে পেট জ্বলে। কিন্তু মই দিছোঁ যিহেতু আমাৰ জ্বলা খায় আৰু, চ' এইখিনি পিচি লওঁ। মোৰ ভোল ভাজিখিনি হৈ গ'ল। এনেকৈ জোল অকণমান কৰিছোঁ, যিহেতু আজি দালি নবনাওঁ বুলি ভাবিছোঁ, আজি এনেকৈ খাম। চ' এনেকুৱা জোল কৰিলোঁ। আৰু ভাতকেৰেলাখিনি হৈ আছে বাৰু, 90% হৈছে, 10% অকণমান সিজিব আছে। ভাতকেৰেলা ভাজিখিনি হৈ গ'ল। আজি এইখিনিয়ে আছিলে মোৰ বনাবলৈ। মোৰ খোৱা বোৱা হৈয়ে গ'ল আৰু এতিয়া বৰ্তমান বাজে 1টা। মই তলত কাম চামখিনি কৰি পেলাই আহিলোঁ। আহি পেলাই এতিয়া ওপৰৰ ৰুমটো চাফ চিকুণ কৰিম। তাৰপিছত লাহে ধীৰে অলপমান গা ধুম। গৰমৰ দিন, দেৰিকৈও ধুব পাৰি। আৰু এনেও কয় যে ভাত খাই পেলাই লগালগ গাও ধুব নালাগে, চ' 2টামানত গা ধুই দিম। তো আজিলৈ ইমানেই আছিলে। ভাল লাগিলে জনাব আপোনালোকে, আৰু লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম অন্য এটি ব্লগলৈ। তো আজিলৈ ইমানেই আছে, বাই।